हेलो फ्रेंड्स स्वागतम जनालो मोर चैनल टेस्ट ऑफ तेजपुरলৈ আজি মই আপোনালোকৰ ওচৰত নতুন ৰেচিপি এটা বনাব ওলাইছো চিকেনৰ ৰেচিপি মই প্ৰেছাৰ কুকাৰত চিকেনৰ ৰেচিপি এটা আপোনালোকক বনাই পেলাই দেখুৱাম বলকচোন পলম নকৰি মই ভিডিওটো আৰম্ভ কৰোঁ আধা কেজি চিকেন মই ডাঙৰ সাইজত লৈ লৈছো পিয়াজ এবাটি মই এনেকৈ কাটি লৈছো দৈ আধা বাটি মই ইয়াত লৈ লৈছো আদা নহৰু মই লৈ লৈছো ইয়াত মই বাটি এটাত লং ইলাইচি আৰু দালচিনি লৈ লৈছো জালুক অলপমান মই লৈ লৈছো আৰু ইয়াত মই জলকীয়া কাটি লৈছো বাটি এটাত মই কেঁচা ধনিয়া লৈ লৈছো আৰু পেষ্ট বনাবৰ বাবে মই ইয়াত বিলাহী 5টা কাটি লৈছো এই মই প্ৰেছাৰ কুকাৰ এটা বহাই দিছো আৰু প্ৰেছাৰ কুকাৰটো গৰম হৈ গৈছে মই ইয়াত এতিয়া মিঠাতেল দি দিম और तेलखिनि गरम होय लगे मैं अलप टाइम रखी दिम या तेलखिनि गरम हो गइसे यात मैं शुकान जलकिया 3टा দি দিম और तेजपात 2টা দি দিম यात और मैं थৈ दिया इलायची लং और दालचिनी खिनि यात দি दिछु अलपमान मैं एखिनि लৰাই दिम यात मैं काटि थोৱা पियाजखिनि দি দিম এইখিনি মই ভালকৈ এতিয়া ভাজি লম ইয়াৰ ওপৰত মই এতিয়া দি দিম পিচি থোৱা আদা নহৰুখিনি মই ইয়াৰ ওপৰত দিম এতিয়া আৰু মই জুইটো এতিয়া মিডিয়াম ফ্লেমত ৰাখিছোঁ এইখিনি মই ৰঙচুৱা হোৱালৈকে পিঁয়াজ আদা নহৰুখিনি ভাজি ল'ম ইয়াৰ ওপৰত মই এতিয়া দি দিম কাটি থোৱা জলকীয়াখিনি মই ইয়াৰ ওপৰত দিম এতিয়া আৰু মই 20ৰ পৰা 30 ছেকেণ্ড এইখিনি ভালকৈ মিডিয়াম ফ্লেমত ভাজি ল'ম এইখিনি মোৰ ভজা হৈ গৈছে প্ৰায় মই এতিয়া ইয়াত মাংসখিনি দি দিম মাংসখিনি ইয়াত এটকৰাকৈ দিম আৰু মই ভালকৈ অলপমান লৰাই ল'ম মই এতিয়া জুইটো মিডিয়াম ফ্লেমত ৰাখিছোঁ এতিয়া ইয়াৰ ওপৰত মই দি দিম হালধি নিমখ আৰু পিচি লোৱা জালুক গুড়ি মই ইয়াত দি দিম আৰু ইয়াৰ ওপৰত মই এতিয়া দি দিম দৈ অলপমান মই বাটিত ৰাখিছিলোঁ মই দৈখিনি ইয়াৰ ওপৰত দি দিম আৰু অলপমান মই লৰাই ল'ম প্ৰেছাৰ কুকাৰত চিকেন ৰেচিপিটো বনাবলৈ বিৰাট ইজি হয় আৰু বহুত সোনকালে বইল হৈ যায় আৰু এতিয়া মই পেষ্ট কৰি থোৱা বিলাহীখিনি ইয়াত দি দিম ইয়াত মই ওপৰত কেঁচা ধনিয়া দি দিম আৰু মই প্ৰেছাৰ কুকাৰৰ ঢাকনখন লগাই এটা হুইচেল দিয়ালৈকে মই বাট চাম এতিয়া মই ঠাণ্ডা হোৱালৈ ৰখি দিম তাৰপিছত মই পাত্ৰ এটাত নমাই পেলাই চাম বলকচোন কেনেকুৱা হৈছে চাওঁ এয়া চাওক মোৰ চিকেন ৰেচিপিটো হৈ উঠিছে মই পাত্ৰ এটাত নমাই লৈছোঁ এয়া চাওক কিমান ধুনীয়াকৈ চিকেনখিনি বইল হৈ গৈছে আৰু বিৰাট টেষ্টি হৈছে আপোনালোকেও ঘৰত বনাই চাব আৰু কেনেকুৱা লাগিছে মোৰ কমেণ্ট বক্সত জনাব এই ৰেচিপিটো বনাবলৈ একদম ইজি আৰু বহুত টাইম সেভ হয় সো মই ভাবিলোঁ কম সময়ত কেনেকৈ চিকেন এটা বনাই তৈয়াৰ কৰিব পাৰি মই আপোনালোকক দেখাব বিচাৰিছিলোঁ আৰু মোৰ চেনেলটো যদি আপোনালোকে লাইক আৰু ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ